নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ সকলো ভালে আছা পুনৰবাৰ তোমালোক সকলোকে মোৰ নতুন এটা ভিডিঅ' লৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ মই মোৰ ছাত্ৰ ছাত্ৰীসকল লগতে শিক্ষাগুৰুসকল মই এটি আপোনালোকৰ বাবে ভিডিঅ' প্ৰস্তুত কৰিছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকে আগন্তুক আহি থকা ঊনআশীতম স্বাধীনতা দিৱসত কিদৰে বক্তৃত ভাষণ প্ৰদান কৰিবা সেই বিষয়ে মই চমুকৈ আভাস দিছোঁ ভুল ভান্তি হ'লে আপোনালোকে কমেণ্ট বক্সত জনাই দিব লগতে শুধৰাই ল'ব আৰু যদি আপোনালোকে এই ভাষণ বা বক্তৃতাটোৱে যদি আপোনাক সহায় কৰে তেন্তে কমেণ্ট বক্সত জনাই দিব প্ৰথমত সকলোৱে কমেণ্ট বক্সত লিখি দিয়া হেপী ইণ্ডিপেণ্ডেঞ্চ ডে সকলোৱে লিখি দিয়া হেপী ইণ্ডিপেণ্ডেঞ্চ ডে চব তোমালোকে যেতিয়া ছাৰ বাইদেউসকলৰ আগত বা শিক্ষাগুৰুসকলৰ আগত বা যিকোনো সামাজিক অনুষ্ঠানত স্বাধীনতা দিৱসৰ বিষয়ে ভাষণ দিয়াৰ সময়ত কেনেদৰে সম্ভাষণ জনাবা প্ৰথমতে মই ইয়াত ধুনীয়াকৈ পঢ়ি দিছোঁ তোমালোকে এনেদৰে ধুনীয়াকৈ ভাষণ দি দিবা নমস্কাৰ সুপ্ৰভাত আজি এই সভাৰ সন্মানীয় সভাপতি মহোদয় শ্ৰদ্ধাৰ শিক্ষক শিক্ষয়িত্ৰী মহোদয় অতিথিবৃন্দ মৰ্মৰ ভাইটি ভণ্টি তথা বন্ধু বান্ধৱীসকল লগতে উপস্থিত সদন আজিৰ এই পবিত্ৰ মঞ্চত মই ইয়াৰ পৰাই সকলোকে পোন প্ৰথমে স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই পবিত্ৰ দিনটোত মোক ভাষণ বা দুআাষাৰ কোৱাৰ সুযোগ দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ আজি ঊনআশী সংখ্যক স্বাধীনতা দিৱসৰ উপলক্ষে দুৱাখৰি ক'বলৈ লৈছোঁ যদিহে অবাঞ্চিত ভুল ক্ৰটি হয় তেন্তে ক্ষমা কৰিব আৰু লগতে শুধৰাই ল'ব আজি আমাৰ ভাৰতবৰ্ষৰ নাগৰিকসকলৰ বাবে এক বিশেষ গৌৰৱ মই লগতে উদযাপনৰ দিন কিয়নো আজিৰ এই পবিত্ৰ দিনটোতে ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত আমি ব্ৰিটিছ শাসনৰ পৰা স্বাধীনতা লাভ কৰিছিলো আমি পোন্ধৰ আগষ্টত স্বাধীনতা দিৱস উদযাপন কৰোঁ আজি পোন্ধৰ আগষ্ট দুহেজাৰ পঁচিছ এইখিনিতে অলপমান তোমালোকক কৈ দিওঁ মই মাজতে অকণমান সময় লৈছোঁ তোমালোকৰ পৰা ক্ষমা কৰিমা তোমালোকে যদি দুই হাজাৰ ছাব্বিছ চনত পিছত ভিডিঅ'টো চাই আছা এইটো দুহেজাৰ দিবা ঠিক আছে আৰু ঊনোৱাশীটো তোমালোকে কি কৰিব লাগিব আশী কৰি দিব লাগিব যিহেতু তোমালোকে এতিয়া দুহেজাৰ পঁচিছতে দি আছা চ' তোমালোকক দুহেজাৰ পঁচিছ বুলিয়ে ক'বা আৰু ঊনোৱাশী বুলিয়ে ক'বা আমি পোন্ধৰ আগষ্ট স্বাধীনতা দিৱস উদযাপন কৰোঁ আজি পোন্ধৰ আগষ্ট দুহেজাৰ পঁচিছ আমাৰ দেশৰ ঊনআশী সংখ্যক স্বাধীনতাৰ বৰ্ষ আৰু আমি সকলোৱে বিদ্যালয়ত সমবেত হৈ এই উদযাপনত অংশগ্ৰহণ কৰি সুখী হৈছোঁ কাৰণ ঊনৈছশ সাতচল্লিছ চনৰ আজিৰ দিনটোতে ভাৰতবৰ্ষই স্বাধীন হৈছিল বহু মহান দেশভক্তৰ ত্যাগৰ ফল আমাৰ এই স্বাধীনতা মহাত্মা গান্ধী সুভাষ চন্দ্ৰ বসু ভগত সিং চৰ্দাৰ বল্লভ ভাই পেটেল জৱাহৰলাল নেহৰুকী ৰাণী লক্ষ্মীবাই আদি নেতাৰ অৱদান অমূল্য তেখেতসকলৰ এই ত্যাগক আমি শলাগ লৈছোঁ আৰু এই পবিত্ৰ সময়ত তেখেতসকলক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টত ভাৰতৰ প্ৰথম স্বাধীন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু ডাঙৰীয়াই দিল্লীৰ লালকিল্লাত স্বাধীনতা দিৱসত জাতীয় পতাকা উত্তোলন কৰে আৰু তেতিয়াৰ পৰাই পোন্ধৰ আগষ্টৰ দিনটো স্বাধীনতা দিৱস হিচাপে পালন কৰা হয় সকলো চৰকাৰী বেচৰকাৰী বিদ্যালয় মহাবিদ্যালয় আৰু চৰকাৰী কাৰ্যালয়ত অনুষ্ঠান হয় এই দিৱসত ছাত্ৰ ছাত্ৰীসকলে সাংস্কৃতিক অনুষ্ঠানত অংশ লয় সেয়া আমি সকলোৱে দেশৰ প্ৰতি কৰ্তব্যশীল হ'ব লাগে আহক আমি সকলোৱে আমাৰ দেশৰ গৌৰৱ বঢ়াওঁ শেষত ভাৰত মাতা কি জয় জয় হীন বন্দে মা তাৰম জয় ভাৰতবৰ্ষ বহুত বহুত ধন্যবাদ শেষলৈ ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ লগতে আগন্তুক স্বাধীনতা দিৱসৰ সকলোকে ওলগ জনাইছোঁ ভিডিঅ'টো ইমানতে এৰিছো অকণমান মই এটা মিউজিক দিছো তোমালোকে চাই ল'বা চ' এনেদৰে ভাষণ দিলে তোমালোকৰ ভাল হ'ব তোমালোকে আৰু শিক্ষাগুৰুৰ সহায় ল'বা